সংগীতা দত্তৰ বাসগৃহত আছে আৰু সংগীতা দত্তৰ বাসগৃহত অৰ্থাৎ পল্টন বজাৰ আৰক্ষীয়ে পল্টন বজাৰ থানাৰ পৰা আচলতে যিগৰাকী তেওঁৰ স্বামী আৰু স্বামীৰ লগতে যিগৰাকী তেওঁলোকৰ কেয়াৰটেকাৰ লক্ষ্মী ৰায় সেই লক্ষ্মী ৰায়ক ইতিমধ্যে লৈ অনা হৈছে তেওঁলোকৰ যিটো বাসগৃহ সেই বাসগৃহলৈকে লৈ অনা হৈছে ভিতৰ ভাগত তেওঁলোকক লৈ যোৱা হৈছে কিবা কিবি নথিত পত্য বা পত্ৰ বা তেওঁলোকে আচলতে কি কি তেওঁলোকৰ যি অভিযোগ সেই অভিযোগ সন্দৰ্ভত কিবা তথ্য লাভ কৰে নেকি সেই সন্দৰ্ভত আৰক্ষীয়ে তেওঁলোকক লৈ আনিছে দুয়োগৰাকী লোককে লৈ আনিছে কিবা তথ্য লাভ কৰে নেকি সেই সন্দৰ্ভতে লৈ আনিছে আৰু ওপৰৰ মহলাত তেওঁলোকৰ যিটো বাসগৃহ সেই বাসগৃহত আৰক্ষী আছে তাৰ সমান্তৰালভাৱে দুয়োগৰাকী অভিযুক্ত সেই অভিযুক্তসকল তাত আছে আৰু এটা কথা উল্লেখ কৰিবলৈ ইয়াত থকা যি ইয়াত যি কাম কৰা দুগৰাকীকৈ লোক তেওঁ দুগৰাকীকৈ যুৱক সেই যুৱক দুগৰাকীয়ে কৈছে যে কালি নিশাৰ ভাগত অৰ্থাৎ কালি 12 বজাত নিশাৰ 12 বজাত সংগীতা দত্ত ইয়াৰ পৰা ঘৰৰ পৰা এখন গাড়ীৰে ক'ৰবালৈ গৈছে কালি অৰ্থাৎ কালি দিনৰ ভাগৰ পৰা নিশা বাৰ বজালৈকে এই বাসগৃহটোতে আছিল আৰু 12 বজাৰ পিছতহে ইয়াৰ পৰা গৈছে অৰ্থাৎ তেওঁ পলায়ন কৰিছে আৰু যিহেতু আৰক্ষীয়ে তেওঁক বিচাৰি ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে আৰু তেওঁক বিচাৰি ইতিমধ্যেও লাভ কৰা নাই কালি সন্ধিয়াৰ ভাগত এটা ফেচবুক পোষ্ট কৰিছিল তাৰ পিছৰ পৰাই তেওঁ আচলতে অন্তৰ্ধান হোৱা বুলি ক'ব লাগিব কালি তেওঁ ইতিমধ্যে লোকসকলে তেওঁলোকক ঘৰত কাম কৰা দুগৰাকী যুৱকে কৈছে কালি নিশাৰ ভাগত আচলতে 12 বজাৰ পিছত তেওঁ ইয়াৰ পৰা ঘৰৰ পৰা ওলাই গৈছে ইতিমধ্যে তেওঁলোকে ব্যৱহাৰ কৰা এই দুখনকৈ বাহন বিলাসী বাহন ইতিমধ্যে ইয়াত আছে আৰু সমান্তৰালভাৱে পল্টন বজাৰ আৰক্ষী এটা দল আছে বৃহৎ দল এটা আছে সন্ধিয়া খবৰ পূৰ্বে পিছত হয়তো তেওঁলোকক বাসগৃহৰ পৰা তেওঁলোকৰ যিটো কোঠা সেই কোঠাৰ পৰা হয়তো লৈ অনা হ'ব তেতিয়া আমি তেওঁলোকক পুনৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম কিন্তু তেওঁলোকে যদিও মন্তব্য প্ৰদান নকৰে আৰু এটা কথা উল্লেখ কৰিব লাগিব যে দীৰ্ঘদিন ধৰি তেওঁলোকে যিহেতু এনেদৰে সেইগৰাকী শিশুৰ ওপৰত যি নিৰ্যাতন চলাই আহিছিল যি আখুৰিক আচলতে অত্যাচাৰৰ সন্মুখীন হৈছিল সেই শিশুটি আচলতে তাৰপিছতে কালি দিনৰ ভাগত যিহেতু তথ্যটো পোহৰলৈ আহে পোহৰলৈ অহাৰ পিছতেই আচলতে আৰক্ষীয়ে আচলতে অধিক ক্ষিপ্ৰতাৰে দুগৰাকী চিকিৎসকৰ বিৰুদ্ধে যি চিকিৎসকে এই কাণ্ড কৰিব পাৰে কোনে কল্পনা কৰিব পৰা নাছিল কালি এই ঘটনা পোহৰলৈ অহাৰ পিছতে আচলতে সকলোৱে আচলতে শংকিত হৈ পৰিছে তাৰপিছতে আৰক্ষীয়ে আচলতে যথেষ্ট অধিক ক্ষিপ্ৰতাৰে এই গোচৰটো তেওঁলোকে লৈছে আৰু তেওঁলোকে ইতিমধ্যে গোচৰ ৰুজু কৰিছে আৰু পল্টন বজাৰ আৰক্ষী থানাই দুগৰাকী লোককেই গ্ৰেপ্তাৰ কৰিছে আৰু সংগীতা দত্তই যিহেতু পলায়ন কৰিছে তেওঁক বিচাৰিও আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে তাৰ সমান্তৰালভাৱে সমগ্ৰ যি ঘটনা সেই ঘটনাক লৈ যি তেওঁলোকে আচলতে যি লক্ষ্মী ৰায় সমান্তৰালভাৱে সংগীতা দত্তৰ স্বামীকো লৈ আনিছে আৰু তেওঁলোকে যি তেওঁলোকৰ তথ্য পাতি ইতিমধ্যে তেওঁলোকে কিবা পায় নেকি বা শিশুটোৰ সন্দৰ্ভতো কিছু কথা পোহৰলৈ আহিছে তেওঁ সেই শিশুটিক শ্বিলঙৰ পৰা লৈ আনিছিলে সংগীতা দত্তৰ স্বামীয়ে কিন্তু শিশুটিক লৈ অনাৰ ক্ষেত্ৰত তেওঁলোকৰ যি বৈধ নথিপত্ৰ থাকিব লাগে সেই বৈধ নথিপত্ৰও তেওঁলোকৰ নাই তাৰ সমান্তৰালভাৱে সেই শিশুটিক উদ্ধাৰ কৰাৰ পিছত যি GMCH স্বাস্থ্য পৰীক্ষা কৰা হৈছে স্বাস্থ্য পৰীক্ষাটো আচলতে কেইবাটাও তথ্য পোহৰলৈ স্বাস্থ্য পৰীক্ষাত আচলতে কিছু অত্যাচাৰৰ সন্মুখীন কেনেদৰে তেওঁক অত্যাচাৰ চলোৱা হয় সেই কথাও পোহৰলৈ আহিছে যে নিম্নাংশত আচলতে জুয়ে পুৰাৰ চিন স্পষ্ট হৈছে তেনেক্ষেত্ৰতেই সকলো তথ্য ইতিমধ্যে আৰক্ষীয়ে লাভ কৰিছে আৰু আৰক্ষীয়ে লাভ কৰি তেওঁলোকে অধিক জেৰা চলাবৰ বাবে বা অধিক তেওঁলোকৰ গোচৰটো অধিক কটকটীয়া কৰিবৰ বাবে তেওঁলোকে আচলতে ইতিমধ্যে বাসগৃহটোলৈ লৈ আনিছে যি মণিপুৰী ব্যৱস্থিত থকা তেওঁলোকৰ যি বাসগৃহ সেই বাসগৃহটোলৈকে লৈ আনিছে আৰু বাসগৃহটোত লৈ আনি তেওঁলোকৰ উপযুক্ত নথিপত্ৰ তেওঁলোকে আৰক্ষীয়ে বিচাৰিব আৰু ইতিমধ্যে সংবাদ মাধ্যমক যিহেতু ওপৰ মহললৈকে যাবলৈ দিয়া নাই আমি তলভাগৰ তলতেই আছোঁ তেনেক্ষেত্ৰত ওপৰত আৰক্ষীয়ে তেওঁলোকে জেৰা চলাই আছে তাৰ সমান্তৰালভাৱে তেওঁলোকে নথিপত্ৰ বিচাৰি আছে আৰু হয়তো সংগীতা দত্ত ক'ত কেন্দ্ৰৰে গৈছে বা সংগীতা দত্ত যিসমূহ তথ্য পাতিও আৰক্ষীয়ে লাভ কৰিব যিহেতু তেওঁলোকে ঘৰৰ ভিতৰতে আছে তেওঁলোকৰ কেইবাখনো বিলাসী বাহন এনেদৰেই আচলতে ইয়াতে আছে আৰু কালি নিশাৰ ভাগত ইতিমধ্যে সেই দুগৰাকী যুৱকে তেওঁলোকৰ কাম বন্ধ কৰা দুগৰাকী যুৱকে ইতিমধ্যেই কৈছে কালি নিশাৰ ভাগলৈ কালি দিনৰ ভাগলৈকে সংগীতা দত্তক ইয়াত দেখি আছিল বা কালি নিশাৰ ভাগতো সংগীতা দত্তক দেখিছিল কিন্তু নিশা 12 বজাৰ পিছতেই সংগীতা দত্তই ঘৰৰ পৰা পলায়ন কৰিছে যেতিয়া স্বামীক আচলতে গ্ৰেপ্তাৰ কৰা সম্ভাৱনা তেওঁ দেখিলে আজি দিনৰ ভাগতে যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে বা তাৰ সমান্তৰালভাৱে কেয়াৰটেকাৰগৰাকীক যিহেতু গ্ৰেপ্তাৰ কৰিছে বা সমগ্ৰ তথ্য যেতিয়া আৰক্ষীয়ে লাভ কৰিছিল যে কেনেদৰে তেওঁলোকক সেই শিশুটিক অত্যাচাৰ চলোৱা হয় বা স্থানীয় লোকসকলেও যেতিয়া সেই তেওঁলোকৰ সেই চিকিৎসক দম্পতীৰ কথা যিহেতু আৰক্ষীক আচলতে তেওঁলোকে ৰাজহুৱা কৰিছিল বা আৰক্ষীক জনাইছিল তাৰপিছতে এই মুহূৰ্ততে লৈ অনা হৈছে মই মন্তব্য ল'বলৈ চেষ্টা কৰিম এই মুহূৰ্তত লৈ অনা হৈছে মই কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম এই মুহূৰ্তত যদি সম্ভৱ হয় এইফালে যদি সম্ভৱ হয় মই এই মুহূৰ্তত কথা পাতিবলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত এই এনেদৰে যিকোনো মুহূৰ্তত এই লিফ্টেৰে নামি আহিব আৰু আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম এই তেওঁলোকক ভিতৰ ভাগত লৈ যোৱা হৈছে এই মুহূৰ্তত আহি আছে লিফ্টত এনেদৰে আহিব আৰু মই কথা পাতিবলৈ চেষ্টা কৰিম এই মুহূৰ্তত দুগৰাকীকে অভিযুক্তকে যিহেতু লৈ অনা হৈছে আৰু তাৰপিছত আৰক্ষী আৰক্ষী ৰ'ব আমি এতিয়া চাই আছোঁ এতিয়া আমি চাই আছোঁ এতিয়া ক'ব পৰা একো অৱস্থাত নাই অকণমান চাই আছোঁ
নাই নাই এতিয়া ক'বলগীয়া একো অৱস্থাতে নাই, অকণমান আমাক সময় দিয়ক, চাই লওঁ, চাই পেলাই আমি ক'ব পাৰিম। নাই সেইটোৱে কৈছোঁ, এতিয়া ক'বলৈ পৰা একো অৱস্থাত নাই, অকণমান সময় দিয়ক, অকণমান সময় লাগিব আমাক। কি কৈছে? হয় হয়। শীৰ্ষ বিষয়া নন্দিনী কাকতি তেওঁ ইতিমধ্যে উল্লেখ কৰিছে সংগীতা দত্তক বিচাৰি তেওঁলোকে অভিযান অব্যাহত ৰাখিছে, যিকোনো মুহূৰ্তত সংগীতা দত্ত গ্ৰেপ্তাৰ হ'ব। তেওঁ ইতিমধ্যে সেই কথা স্পষ্টভাৱে কৈছে যে যিকোনো মুহূৰ্তত সংগীতা দত্ত গ্ৰেপ্তাৰ হ'ব আৰু তেওঁ সেই কথা স্পষ্টভাৱে জনাইছে। আৰু আৰু যে তেওঁ ইতিমধ্যে নন্দিনী কাকতি ইতিমধ্যে তেওঁ জনাইছে যে যিকোনো মুহূৰ্তত সংগীতা দত্ত গ্ৰেপ্তাৰ হ'ব আৰু তাৰ সমান্তৰালভাৱে যি তেওঁলোকক আচলতে ৱালিয়ৰ ইছলাম তাৰ সমান্তৰালভাৱে লক্ষ্মী ৰায়ক ইতিমধ্যে ভিতৰ ভাগত ৰখা হৈছে, তেওঁলোকে জেৰা অব্যাহত ৰাখিছে, তেওঁলোকৰ যি উপযুক্ত তথ্য পাতি সেই তথ্য পাতি বিচাৰি আৰক্ষীয়ে ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে ভিতৰ ওপৰৰ মহলাত। আৰু আৰক্ষী শীৰ্ষ বিষয়াসকলো ইয়াত উপস্থিত হৈছে, কেইবাখনো আৰক্ষী বাহন তলত আছে ৰৈ আছে, এনেদৰে ভিতৰ ভাগত তেওঁলোকক জেৰা চলাই আছে। আৰু হয়তো সংগীতা দত্ত কালি নিশাৰ ভাগতে যিহেতু পলায়ন কৰিছে আৰু সংগীতা দত্তক বিচাৰি আৰক্ষী অভিযান অব্যাহত ৰাখিছে যিকোনো মুহূৰ্তত। ইতিমধ্যে আৰক্ষী বিষয়াগৰাকীয়ে জনালে যে যিকোনো মুহূৰ্তত সংগীতা দত্ত গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।